জুনবাই দেশত আধাতেই সামৰিব নেকি ইছৰোৱে অভিযান। চন্দ্ৰযান তিনি যি অভিলাষী মিশন আছিল চন্দ্ৰৰ বুকুত ইছৰোৰ, এই মিশন এতিয়া আধাতে সামৰিব লাগিব নেকি ইছৰোৱে? কাৰণ এতিয়া গভীৰ নিদ্ৰাত ৰোভাৰ প্ৰজ্ঞান, এতিয়া চিৰনিদ্ৰাত হৈ পৰিছে নেকি ৰোভাৰ প্ৰজ্ঞান? যি 14 দিনীয়া মিশন লাইফ আছিল, এই মিশন লাইফ এতিয়া আধাতে থমকি ৰ'ল নেকি ৰোভাৰ প্ৰজ্ঞানত? কাৰণ হঠাৎ এতিয়া স্লিপিং মোডত গুচি গৈছে চন্দ্ৰমাৰ দক্ষিণ মেৰুত থকা ৰোভাৰ প্ৰজ্ঞান। প্ৰতি ছেকেণ্ডত 1 চেণ্টিমিটাৰকৈ আগবাঢ়ি চন্দ্ৰৰ দক্ষিণ মেৰুত ঘূৰি পকি বিভিন্ন তথ্য সংগ্ৰহ কৰিলে বিগত 10টা দিনত, আৰু যি 4 দিনৰ আয়ুস আছিল, এই 4 দিনৰ আয়ুস বাকী থকা অৱস্থাতে হঠাৎ হৈ পৰিল ৰোভাৰ প্ৰজ্ঞান। এই খবৰ ইতিমধ্যে আমি আপোনাক দিছোঁ। হয়, চন্দ্ৰ দক্ষিণ মেৰুত যোৱা 23 আগষ্টৰ সন্ধিয়া 6:04 ছফ্ট লেণ্ডিং সফলতাৰে কৰি সমগ্ৰ বিশ্বৰ সন্মুখতে চমক সৃষ্টি কৰিছিল ইছৰোৱে চন্দ্ৰ অভিযান 3ৰ জৰিয়তে। 4 ঘণ্টাৰ বিশ্ৰাম লোৱাৰ অন্তত 1700 কিলোগ্ৰাম লেণ্ডাৰ বিক্ৰমৰ বুকুৰ পৰা, গৰ্ভৰ পৰা চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মেৰুলৈ ওলাই আহিছিল ৰোভাৰ প্ৰজ্ঞান। 26 কিলোগ্ৰাম ওজনৰ ৰোভাৰ প্ৰজ্ঞান ওলাই আহিছিল তাত সংলগ্ন হৈ থকা 6টা চকাৰে, এঢলীয়া এটা পথেৰে চন্দ্ৰমাৰ দক্ষিণ মেৰুক খোজ দিছিল ৰোভাৰ প্ৰজ্ঞানে। আৰু তাৰ পিছত লাহে লাহে ঘূৰি পকি, আমি জনাইছোঁ, প্ৰতি ছেকেণ্ডত 6 চেণ্টিমিটাৰকৈ ঘূৰি পকি বিভিন্ন তথ্য সংগ্ৰহ কৰি ইছৰোলৈ প্ৰেৰণ কৰিছে। যি আপডেট ইছৰোৱে টুইটযোগে সকলোকে জনাই আহিছে, বিশ্ববাসীক জনাই আহিছে জুনবাই দেশৰ খবৰ। কিন্তু সেই ৰোভাৰ প্ৰজ্ঞান হঠাৎ হৈ পৰাৰ লগে লগে এতিয়া বিভিন্ন প্ৰশ্নৰ উদয় হৈছে যে যি লক্ষ্য লৈ চন্দ্ৰ অভিযান 3 হাতত লৈছিল ইছৰোৱে, সেয়া ক'ৰবাত আধৰুৱা হৈ ৰ'ব নেকি? এতিয়া কি ধৰণৰ ব্ৰহ্মাস্ত্ৰ ব্যৱহাৰ কৰিব ইছৰোৱে? প্ৰিয় দৰ্শক, এই কিছু তথ্য এই মুহূৰ্তত মই আপোনালোকৰ বাবে লৈ আহিছোঁ। কাৰণ যি কৌতূহল বৃদ্ধি পাইছে চন্দ্ৰৰ দক্ষিণ মেৰুক লৈ, যি কৌতূহল আছিল, যি ৰহস্য আছিল, যি জটিল এটা পৰিৱেশ তাত, সেই পৰিৱেশনো কেনেকুৱা, সেয়া ৰোভাৰ প্ৰজ্ঞানে বহুখিনি খবৰে আমাৰ বিশ্ববাসীক জনাইছে। গতিকে চন্দ্ৰপৃষ্ঠৰ সেই ৰহস্য ভেদ কৰাৰ বাবে চন্দ্ৰ অভিযান 3 আছিল বিশেষভাৱে তাৎপৰ্যপূৰ্ণ। সেই কথা আৰু নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাই। কিন্তু যি কথা কোৱা হৈছে যে পৃথিৱীৰ হিচাপত 14 দিন, চন্দ্ৰৰ 1 দিন, আৰু সেই মৰ্মে লেণ্ডাৰ বিক্ৰমে সূৰ্যোদয়ৰ লগে লগে তাত লেণ্ড কৰিছিল, ছফ্ট লেণ্ডিং হৈছিল, আৰু তাৰপিছতে 4 ঘণ্টাৰ বিশ্ৰামৰ অন্তত ৰোভাৰ প্ৰজ্ঞান ওলাই আহিছিল। আৰু ৰোভাৰ প্ৰজ্ঞানত থিয়কৈ যি সংলগ্ন কৰা হৈছিল ছ'লাৰ পেনেল, সেই ছ'লাৰ পেনেলে সূৰ্যৰ পৰা শক্তি আহৰণ কৰি তাত বিচৰণ কৰি, তাত এক্সপ্ল'ৰ কৰি বিভিন্ন ধৰণৰ তথ্য সংগ্ৰহ কৰিছে। এতিয়া ভবা হৈছে যে লাহে লাহে সূৰ্যাস্তৰ সময় আহিছে চন্দ্ৰৰ দক্ষিণ মেৰুত, গতিকে সূৰ্যাস্তৰ সময় অহাৰ লগে লগে হয়তো সূৰ্যৰ শক্তি কমি গৈছে, আৰু সেই সূৰ্যৰ শক্তি কমি যোৱাৰ বাবে এতিয়া নিষ্ক্ৰিয় হৈ পৰিছে ৰোভাৰ প্ৰজ্ঞান, যাৰ বাবে এতিয়া গ্ৰাউণ্ড কণ্ট্ৰলৰ পৰা সকলো কণ্ট্ৰল বন্ধ কৰি দিয়া হৈছে, আৰু সেইবাবে শ্লিপিং মোডলৈ পঠিয়াই দিয়া হৈছে এতিয়া ৰোভাৰ প্ৰজ্ঞানক। আৰু তাৰ লগে লগে ইছৰোৰ বিজ্ঞানীসকলে যি এটা আশা দেখুৱাইছিল, ইতিবাচক আশা দেখুৱাইছিল, ইয়াৰ পৰৱৰ্তী সময়ত যেতিয়া পুনৰ সূৰ্যোদয় হ'ব, এই সূৰ্যোদয়ৰ সময়ছোৱাত পুনৰ প্ৰাণ পাই উঠিব পাৰে ৰোভাৰ প্ৰজ্ঞান, তেনেকুৱা ধৰণৰ এটা ইতিবাচক তেওঁলোকে আশা প্ৰকাশ কৰিছিল। যদিওবা সেই সম্ভাৱনা যথেষ্ট ক্ষীণ, যথেষ্ট ক্ষীণ যদিও আশা এটা প্ৰকাশ কৰা হৈছে যে 22 ছেপ্টেম্বৰ, পৰৱৰ্তী সূৰ্যোদয়ৰ সময় 22 ছেপ্টেম্বৰ। 5 ছেপ্টেম্বৰত সূৰ্যাস্তৰ সময় আছিল, কিন্তু 5 ছেপ্টেম্বৰৰ পূৰ্বে শুই পৰিল ৰোভাৰ প্ৰজ্ঞান, আৰু পৰৱৰ্তী যেতিয়া সূৰ্যোদয় হ'ব অহা 22 ছেপ্টেম্বৰত, আৰু সূৰ্যৰ ৰশ্মি পৰাৰ লগে লগে যি ছ'লাৰ পেনেল সংযুক্ত হৈ আছে ৰোভাৰ প্ৰজ্ঞানত, সেই ছ'লাৰ পেনেলে পুনৰ শক্তি যদি আহৰণ কৰিব পাৰে, পুনৰ জীয়াই উঠিব পাৰে, পুনৰ প্ৰাণ পাই উঠিব পাৰে, পুনৰ সচ্ছল হৈ উঠিব পাৰে ৰোভাৰ প্ৰজ্ঞান, এই আশা ইতিমধ্যে প্ৰকাশ কৰিছিল। কিন্তু তাৰ বাবে নিশ্চিতভাৱে অপেক্ষা কৰিব লাগিব সকলোৱে। আৰু ৰোভাৰ প্ৰজ্ঞান যিহেতু এতিয়া শুই পৰিছে, অচল হৈ পৰিছে, আৰু সেইবাবে তাত যিসমূহ পেলোড সংযুক্ত হৈ আছিল, এই পেলোডসমূহ ইতিমধ্যে গ্ৰাউণ্ড কণ্ট্ৰলৰ পৰা বন্ধ কৰি দিয়া হৈছে। চন্দ্ৰমাৰ দক্ষিণ মেৰু, আমি জানো, এটা যথেষ্ট অন্ধকাৰাবৃত্ত এটা অঞ্চল, তাত নিশাৰ ভাগত যথেষ্ট ঠাণ্ডা পৰে,
যেহেতু অত্যন্ত এটা শীতল অঞ্চল আৰু সেয়েহে নিশাৰ ভাগত এই শীতল স্থানত হিমাংকৰ 300 ডিগ্ৰী ফাৰেনহাইট তললৈ নামে তাপমাত্ৰা আৰু যাৰ পৰিপ্ৰেক্ষিতত নিশা সাধাৰণতে কম শক্তিশালী কোনো যন্ত্ৰই সজীৱ হৈ থাকিব নোৱাৰে চন্দ্ৰমাৰ সেই দক্ষিণ মেৰুত য'ত ৰোভাৰ প্ৰজ্ঞানে নিজৰ কাম কৰি আছিল আৰু সেয়েহে এতিয়া তাৰ পাছতেই এতিয়া বহুখিনি প্ৰশ্নৰ উদয় হৈছে যে 22 ছেপ্টেম্বৰত যেতিয়া পুনৰ সূৰ্যোদয় হ'ব যদি সেই সূৰ্যোদয়ৰ ৰশ্মি পায় তেতিয়াহ'লে চোলাৰ পেনেল পুনৰ সক্ৰিয় হৈ উঠিব নেকি সেই আশা ইতিমধ্যে প্ৰকাশ কৰিছে ইছৰোৰ বিজ্ঞানীসকলে আৰু মন কৰিবলগীয়া কথা হ'ল যেতিয়া নিদ্ৰামগ্ন অৱস্থালৈ গৈছে ৰোভাৰ প্ৰজ্ঞান তেতিয়াও কিন্তু সম্পূৰ্ণৰূপে ফুল চাৰ্জ আছিল ৰোভাৰ প্ৰজ্ঞানৰ অৰ্থাৎ ফুল চাৰ্জ থকাৰ পাছতো নিদ্ৰামগ্ন হৈ পৰিল ৰোভাৰ প্ৰজ্ঞান আৰু সেইবাবে ধাৰণা কৰা হৈছে যে সূৰ্যাস্তৰ সময় আহিছে চন্দ্ৰ দক্ষিণ মেৰুত আৰু এই সূৰ্যাস্তৰ সময় অহাৰ লগে লগে সূৰ্যৰ হয়তো শক্তি কিছু কমি গৈছে লাহে লাহে এন্ধাৰ আৰম্ভ হ'বলৈ আৰম্ভ কৰিছে আৰু যাৰ বাবে চোলাৰ পেনেলে এই মুহূৰ্তত সচল হৈ থকা নাই চোলাৰ পেনেল ক্ৰমাৎ অচল হৈ পৰিছে আৰু যাৰ বাবে এতিয়া শ্লিপিং মোডলৈ পঠিয়াই দিয়া হৈছে ৰোভাৰ প্ৰজ্ঞানক আমি জানো যে তিনিটাকৈ মূল অংগ আছিল চন্দ্ৰযান তিনিত এটা প্ৰপালচন মডিউল এটা আছিল লেণ্ডাৰ মডিউল আৰু আনটো আছিল ৰোভাৰ আৰু এই ৰোভাৰ প্ৰজ্ঞানে যিসমূহ কাম কৰিছে যেনেদৰে শিকাই বুজাই পঠোৱা হৈছিল চন্দ্ৰমাৰ বিভিন্ন তথ্য সংগ্ৰহ কৰাৰ বাবে যি মূল উদ্দেশ্য আছিল চন্দ্ৰমাত পানীৰ সন্ধান কৰা চন্দ্ৰমাত অক্সিজেনৰ সন্ধান কৰা চন্দ্ৰমাত হাইড্ৰজেনৰ সন্ধান কৰা ইতিমধ্যে বিভিন্নখিনি তথ্য প্ৰচুৰ তথ্যভাণ্ডাৰ প্ৰেৰণ কৰিছে ৰোভাৰ প্ৰজ্ঞানে যি অৰ্বিটাৰ আছিলে সেই অৰ্বিটাৰ বা চন্দ্ৰ প্ৰদক্ষিণ কৰি থকা অংগ লেণ্ডাৰ মডিউল বা চন্দ্ৰত অৱতৰণ কৰা অংগ বিক্ৰম আৰু চন্দ্ৰৰ মাটিত ঘূৰি পকি পৰীক্ষা নিৰীক্ষা কৰা ৰোভাৰ মডিউল প্ৰজ্ঞান এই তিনিটা মূল অংগ চন্দ্ৰযান তিনিৰ বিক্ৰমে য'ত অৱতৰণ কৰিলে সেয়া আটাইতকৈ কঠিনতম অঞ্চল আছিল আমি সকলোৱে জানো অতিকাই শিল পাহাৰ আৰু বিভিন্ন খলা বোমা তথা বিভিন্ন ধৰণৰ উখোৰা মুখোৰা এটা স্থান আছিল মানৱ আকৰ্ষণৰ যাক কেন্দ্ৰবিন্দু বুলি কোৱা হয় এই দক্ষিণ গোলাৰ্ধ বিপদজনক ৰহস্যময় কিন্তু যথেষ্ট বাসোপযোগী এটা স্থান বুলি তাক কোৱা হৈছে বা ধাৰণা কৰা হৈছে আৰু সেইবাবে এই দক্ষিণ গোলাৰ্ধ যথেষ্ট আকৰ্ষণৰ এটা কেন্দ্ৰবিন্দু আছে আৰু যিহেতু ৰোভাৰ প্ৰজ্ঞান এনেদৰে হৈ পৰিল আৰু তাৰ লগে লগে এটাই প্ৰশ্ন আহিছে যে নেক্সট কি হ'ব নেক্সট প্লেন কি হ'ব প্লেন এ প্লেন বি প্লেন চি কেনেকুৱা ধৰণৰ এতিয়া ব্যৱস্থা গ্ৰহণ কৰিব ইছৰোৱে ৰোভাৰ প্ৰজ্ঞানক জীয়াই তোলাৰ যিহেতু সম্ভাৱনা তেনেইখিন যদিবা আশা কৰা হৈছে 22 ছেপ্টেম্বৰৰ সূৰ্যোদয়ত পুনৰ প্ৰাণ পাই উঠিব কিন্তু তাৰ পৰৱৰ্তী সময়ছোৱাত কি ধৰণৰ এতিয়া ব্যৱস্থা গ্ৰহণ কৰা হ'ব এই সন্দৰ্ভত কি ধৰণৰ চিন্তা চৰ্চা কৰিছে কিছু তথ্য আছে আৰু সেই তথ্যখিনি এই মুহূৰ্তত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম কাৰণ আমি সকলোৱেই জানো যে এই যি চন্দ্ৰযান তিনি তাত চাৰিটাকৈ পেলট সংযুক্ত হৈ আছিল লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানত সেয়া হৈছে ৰম্ভা চেষ্টে ইলছা আৰু এৰে আৰু এই চাৰিওটা পেলটে বিভিন্ন ধৰণৰ তথ্য ইতিমধ্যে সংগ্ৰহ কৰিছে চেষ্টেই চন্দ্ৰপৃষ্ঠৰ তাপমান জোখি ইতিমধ্যে ইছৰোলৈ প্ৰেৰণ কৰিছে সমগ্ৰ বিশ্ববাসীয়ে গম পাইছে চন্দ্ৰৰ দক্ষিণ মেৰুত তাপমান কি হয় ঠিক তেনেদৰে ইলছাই চন্দ্ৰমাৰ মাটিৰ কম্পন জোখমাপ কৰি সেই তথ্য প্ৰেৰণ কৰিছে ইছৰোলৈ সেই কথাও বা সেই খবৰো ইতিমধ্যে বিশ্ববাসী অৱগত হৈছে এতিয়া কথা হ'ল ব্ৰহ্মাস্ত্ৰ এতিয়া কি হ'ব ইছৰোৰ বাবে প্ৰধান এতিয়া অস্ত্ৰ কি হ'ব ব্ৰহ্মাস্ত্ৰ হিচাপে কি ব্যৱহাৰ কৰিব এই অভিযান সম্পূৰ্ণ কৰি তোলাৰ বাবে কি ধৰণৰ পদক্ষেপ এতিয়া গ্ৰহণ কৰা হ'ব সেয়া এটা ডাঙৰ প্ৰশ্ন আৰু সেই বিষয়টোৱে এতিয়া উৎসুকতাৰ কাৰণ হৈ পৰিছে সমগ্ৰ বিশ্ববাসীৰ বাবে আৰু আমি অসমবাসীও যথেষ্ট এই বিষয়ত উৎসুকতা এইকাৰণে বাঢ়িছে যে কাৰণ চন্দ্ৰ যি বিশেষ অভিযান আছিল এই চন্দ্ৰ অভিযানত অসমৰ 8গৰাকীকৈ বিজ্ঞানীৰ কষ্ট জড়িত হৈ আছে অসমৰ 8গৰাকী বিজ্ঞানীৰ যি দিন ৰাতি একাকাৰ কৰি ইছৰোৰ বিজ্ঞানীসকলৰ সৈতে এই সফল অভিযান সফল কৰি তোলাৰ চেষ্টা চলাই গৈছিল আৰু সেইবাবে অসমবাসীৰ মাজতো উৎসুকতা বৃদ্ধি পাইছিল যে এই অভিযান কেনেদৰে সফল হ'ব গতিকে আপোনালোকক জনাব বিচাৰিম যিহেতু প্ৰজ্ঞান এতিয়া শুই পৰিছে প্ৰজ্ঞান শুই পৰাৰ পিছত বিক্ৰমো নিষ্ক্ৰিয় হৈ পৰিছে গতিকে বিক্ৰম নিষ্ক্ৰিয় হৈ যোৱাৰ সময়ত বিক্ৰমৰ সৈতে সংলগ্ন কৰা যি এৰে পেলোড আছে এৰে লেজাৰ ৰেট্ৰ' ৰিফ্লেক্টৰ এই যি পেলোড এই পেলোড বা যন্ত্ৰাংশ ইছৰোৰ বাবে এতিয়া ব্ৰহ্মাস্ত্ৰ হৈ উঠিব পাৰে হয় প্ৰিয় দৰ্শক এই এৰে পেলোডটোৱে এতিয়া ব্ৰহ্মাস্ত্ৰ হৈ উঠিব পাৰে কেনেকৈ সেয়া মই আপোনাকো জনাম কিয়নো এই যন্ত্ৰটো চন্দ্ৰৰ নিশাৰ ভাগতো কাৰ্যকৰী হৈ থাকিব পাৰে এনেকুৱা এটা যন্ত্ৰ নিৰ্মাণ কৰা হৈছিল এই যন্ত্ৰটো যিহেতু ৰোভাৰ প্ৰজ্ঞান হৈ পৰিছে লেণ্ডাৰ বিক্ৰম নিষ্ক্ৰিয় হৈ পৰিছে কিন্তু লেণ্ডাৰ বিক্ৰমত সংযুক্ত কৰি থকা এই এৰে পেলোড যাক লেজাৰ ৰেট্ৰ' ৰিফ্লেক্টৰ বুলি কোৱা হৈছে এই বিশেষ যন্ত্ৰাংশ নিশাৰ ভাগতো সক্ৰিয় হৈ থাকিব পাৰে কেনেকৈ সেয়া এই মুহূৰ্তত মই আপোনাক জনাম
এই যন্ত্ৰটো অৱশ্যে ভাৰতত নিৰ্মাণ কৰা হোৱা নাই যদিওবা সম্পূৰ্ণ দেশীয় প্ৰযুক্তিৰ সহায়ত চন্দ্ৰ অভিযান তিনিৰ ব্যৱস্থা কৰিছিল ইছৰোৱে কিন্তু ইয়াত যি এৰে পেলোডটো সংযুক্ত কৰা হৈছে লেণ্ডাৰ বিক্ৰমত এই বিশেষ যন্ত্ৰাংশ কিন্তু ভাৰতত নিৰ্মাণ কৰা হোৱা নাই এই যন্ত্ৰাংশ নিৰ্মাণ কৰিছে আমেৰিকাৰ মহাকাশ গৱেষণা সংস্থা নাছাই নাছাৰ স্পেচ ফ্লাইট চেণ্টাৰে এই বিশেষ যন্ত্ৰাংশ নিৰ্মাণ কৰিছিল যিটো যন্ত্ৰাংশ লেণ্ডাৰ বিক্ৰমত ব্যৱহাৰ কৰিছিল ইছৰোৱে গতিকে নাছাই জনোৱা তথ্য অনুসৰি বিদ্যুৎ অথবা সৌৰশক্তি অবিহনেও কাম কৰিব পাৰে এই বিশেষ যন্ত্ৰাংশটোৱে নিশাৰ গভীৰ আন্ধাৰৰ মাজত হয় এটা সুন্দৰ আশা ইতিবাচক আশা এতিয়া এই এৰেক লৈ কৰিছে ইছৰোৰ বিজ্ঞানীসকলে যাক ব্ৰহ্মাস্ত্ৰ হিচাপে কোৱা হৈছে হয় নিশাৰ অন্ধকাৰৰ সময়তো সূৰ্যৰ ৰশ্মি নোহোৱাকৈ বা কোনো ধৰণৰ বিদ্যুতৰ ব্যৱস্থা নোহোৱাকৈ সৌৰশক্তি অবিহনে কাম কৰাৰ ক্ষমতা আছে কোনো ধৰণৰ বিদ্যুৎ অথবা সৌৰশক্তি অবিহনে কাম কৰাৰ ক্ষমতা আছে এই বিশেষ যন্ত্ৰাংশৰ অৱশ্যে তাৰ বাবে এৰেৰ শৰীৰত চন্দ্ৰত আৱৰ্তন কৰি থকা কোনো অৰ্বিটাৰৰ পৰা অহা লেজাৰ ৰশ্মি প্ৰতিফলিত হ'ব লাগিব ইয়াত কিছু এটা জটিল অৱস্থা আছে এই জটিল অৱস্থাটো এয়াই যে যদিও নিশাৰ ভাগত ই কাৰ্যক্ষম হৈ থাকিব পাৰে যদিও নিশাৰ ভাগত ই সক্ৰিয় হ'ব পাৰে কিন্তু এই ক্ষেত্ৰত চন্দ্ৰত আৱৰ্তন কৰি থকা চন্দ্ৰত প্ৰদক্ষিণ কৰি থকা অৰ্বিটাৰৰ পৰা অহা লেজাৰ ৰশ্মি প্ৰতিফলিত হ'ব লাগিব এই এৰে যন্ত্ৰাংশৰ ওপৰত আৰু তেতিয়াহে ই যথেষ্ট ৰূপত সক্ৰিয় হৈ উঠিব মাত্ৰ 20 গ্ৰাম ওজন এই যন্ত্ৰাংশটোৰ আৰু 20 গ্ৰাম ওজনৰ এই যন্ত্ৰাংশটোৰ লেজাৰ ৰশ্মি পোৱাৰ লগে লগে সক্ৰিয় হৈ ইছৰো আৰু নাছাই আশা কৰাৰ দৰে নিশাৰ ভাগতো বিভিন্ন ধৰণৰ তথ্য অপৰ্যাপ্ত পৰিমাণৰ তথ্য প্ৰেৰণ কৰিব পাৰিব ইছৰোলৈ আৰু সেয়েহে এতিয়া এৰেক ব্ৰহ্মাস্ত্ৰ হিচাপে গণ্য কৰিছে ইছৰোৱে গতিকে এই এৰে যন্ত্ৰাংশৰ কেনেকুৱা ধৰণৰ ব্যৱহাৰ হয় কোনো লেজাৰ ৰশ্মি চন্দ্ৰত অৰ্বিটাৰ কৰি থকা চন্দ্ৰত আৱৰ্তন কৰি থকা কোনো অৰ্বিটাৰৰ পৰা লেজাৰ ৰশ্মি পৰাৰ সম্ভাৱনা থাকিবনে নাই সেয়া অৱশ্যে এতিয়াও কোৱা হোৱা নাই যদিহে চন্দ্ৰত আৱৰ্তন কৰি থকা কোনো অৰ্বিটাৰৰ লেজাৰ ৰশ্মি প্ৰতিফলিত হয় এই এৰে যন্ত্ৰৰ ওপৰত গতিকে সেই এৰে পুনৰ সক্ৰিয় হৈ উঠিব আৰু নিশাৰ ভাগতো যথেষ্ট সক্ৰিয় ৰূপত অপৰ্যাপ্ত পৰিমাণৰ তথ্য প্ৰেৰণ কৰিবলৈ সক্ষম হ'ব এই বিশেষ যন্ত্ৰটোৱে আৰু যাৰ বাবে ইয়াক এতিয়া ইছৰোৱে এক ব্ৰহ্মাস্ত্ৰ হিচাপে গণ্য কৰিছে আৰু এই ব্ৰহ্মাস্ত্ৰই যদি কাম কৰে তেতিয়াহ'লে যি মিছন আছিলে চন্দ্ৰ অভিযান মিছন সম্পূৰ্ণৰূপে ফুলফিলমেণ্ট হ'ব এই এৰে যন্ত্ৰই সম্পূৰ্ণৰূপে সফল কৰি তুলিব ইছৰোৰ এই মিছন চন্দ্ৰৰ বুকুত তৃতীয়টো অভিযান যিহেতু সফলতাৰে প্ৰতিটো খোজে পাৰ কৰিছে ইছৰোৱে এয়া অন্তিমটো খোজো পাৰ কৰিব বুলি যথেষ্ট আত্মবিশ্বাসী হৈ আছে যি নহওক বহুখিনি তথ্য ইতিমধ্যে প্ৰেৰণ কৰিলে চন্দ্ৰৰ দক্ষিণ মেৰুৰ পৰা আৰু ভাৰত একমাত্ৰ দেশত পৰিণত হ'ল এই অভিযানৰ জৰিয়তে চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰাৰ এই কৃতিত্ব অৰ্জন কৰিলে চন্দ্ৰৰ দক্ষিণ মেৰুত ভাৰতে ইতিহাস ৰচিলে চন্দ্ৰৰ দক্ষিণ মেৰুত ভাৰতে গৌৰৱগাথা ৰচনা কৰিলে আৰু এই গৌৰৱগাথাৰ জৰিয়তে যি বাসোপযোগী নেকি চন্দ্ৰ দক্ষিণ মেৰু দশক দশক ধৰি যি ধৰণৰ ধাৰণা আছিল দশক দশক ধৰি যি ধৰণৰ গৱেষণা আছিল এই গৱেষণাই এটা বিশেষ মাত্ৰা লাভ কৰিলে ইছৰোৰ চন্দ্ৰ অভিযান তিনিৰ জৰিয়তে গতিকে এই যিখিনি বাকী ৰ'ল অভিযান এই বাকী ৰোৱা অভিযানখিনিও এতিয়া ব্ৰহ্মাস্ত্ৰ এৰেৰ জৰিয়তে সম্পূৰ্ণ কৰিব পাৰিব বুলি আশা প্ৰকাশ কৰিছে ইছৰোৰ বিজ্ঞানীসকলে আৰু এই মুহূৰ্তত সকলোৱে বিশ্ববাসীয়ে কামনা কৰিছে যে সম্পূৰ্ণ হওক ইছৰোৰ এই অভিযান